এবাৰ চোৰৰ টার্গেট ইউনাইটেড বেংক অফ ইণ্ডিয়া। ঘটনাটো সংঘটিত হৈছে নগাঁও জিলাৰ বেবেজিয়াত। ৰাজ্যত অব্যাহত আছে চোৰৰ তাণ্ডৱ। চোৰৰ দপদপনিয়ে অসমত সৃষ্টি কৰিছে সন্ত্ৰাস। এইবাৰ চোৰে পিছফালৰ দৰজা ভাঙি প্ৰৱেশ কৰিলে ইউ বি আইৰ বেবেজিয়া শাখাত। চোৰো চোৰ, অদ্ভুত চোৰ। চোৰৰ কাণ্ড দেখিলে হতবাক হ'ব আপুনিও। বেংকৰ ভিতৰত প্ৰৱেশ কৰি চোৰে চি চি টিভি ভাঙি লৈ যায় হাৰ্ড ডিস্কখনো, লগতে লণ্ডভণ্ড কৰে বেংকটোৰ সমুদায় সামগ্ৰী। লক্ষণীয় যে বেবেজিয়া আৰক্ষী চকীৰ পৰা মাত্ৰ 100 মিটাৰ নিলগতে সংঘটিত এই ঘটনাই এতিয়া সৃষ্টি কৰিছে নগাঁৱত তীব্ৰ চাঞ্চল্যৰ। এতিয়া সৰ্বত্ৰে প্ৰশ্ন উঠিছে, আচলতে এইখন অসমত কিমান সুৰক্ষিত? আপুনি বতদ্ৰুৱাৰ পৰা নিপন নাথ, নিউজ 24 নৰ্থ ইষ্ট।